গাইস বহুত দিনৰ মূৰত এটা ভিডিও লৈ আপোনালোকৰ মাজত আহিলো বহুত দিন আমি ভিডিও দিয়া নাই কাৰণ মানে বহুত ব্যস্ততা হৈ আছিল অলপ আৰু মাল আহি আছে গৈ আছে জুনে জুনে আহি আছে কিয়তে জানে যে আমাৰ মাল আহি আছে গৈ আছে আৰু জুনে জুনে আমাৰ ইনষ্টাগ্ৰাম ফলো কৰা নাই ফলো কৰি ল'ব কিয়নো আমাৰ যদি বেছি দিন ভিডিও দিয়া নহয় তেতিয়াহ'লে সৰু সৰু আপডেট পাই থকা যায় তাতে আপডেটবোৰ পাই যাব সৰু সৰু যিকোনো যি মোবাইল আহে এটা ভিডিও আমি আৰম্ভ কৰোঁ আমি এইফালৰ পৰা আৰম্ভ কৰি দিওঁ প্ৰথমতে এইবিলাকে দেখাই দিওঁ গেমিং ফোন হয় জুনে জুনে ৰগত গেম কৰিব বিচাৰে Asus ROG হয় একদম ফুল্লি গেমিং ফোন হয় আপোনালোকে আহিব পাৰে লৈ যাব পাৰে অল ওকে অল অৰিজিনেল ডিসপ্লে পাব কোনো চেঞ্জ নাই অল ওকে আছে আপোনালোকে PUBG ডাউনলোড কৰাই আছে মই চাব পাৰে PUBG ডাউনলোড কৰাই আছে আমি টেষ্ট কৰিছো ধুনীয়া লাগিছে এইটো 5G নহয় আৰু 4G হয় আপোনালোকে মডেলটো কি Asus ROG 2 Asus ROG 2 ওকে ধুনীয়া ফোন হয় বেটাৰী ব্যাকআপ ধুনীয়া আছে জুনে গেম খেলে ইহঁতে গম পাব এটাই দাম কি লিখিছে 16500 টকা কৰি 16500 ওকে তাৰ পিছত আপোনাৰ Realme পাব GT গেমিং এ ফোন হয়টো চাই লওক মডেলটো বাৰু GT কি মডেল GT2 চাগে GT2 ওকে 8128 হয় হ্যাঁ 888 স্ন্যাপড্রাগন আপোনালোকে চাই লওক 888 স্ন্যাপড্রাগন হয় এটো আপোনাৰ আহি যাব 16500 টকা 16500 কন্ডিশন চাই লওক লাইক ব্র্যান্ড নিউ সো কাৰোবাক লাগিলে ল'ব পাৰে গেমিং ফোন একদম সুপাৰ নেক্সট আপোনাৰ এটো চাই লওক K50i Redmi K50 হয় লেটেস্ট মডেল মডেল আপোনালোকে জানে এটো 6 মান্থ ওয়ারেন্টি পাই যাব অলৰেডি এটো এটো দাম আহিব আপোনাৰ 14000 ঠিক আছে তাৰ পিছত Redmi Note 12 এটো দাম আহিব আপোনাৰ 12000 ওকে আৰু এই Mi 10 আই আপোনালোকে দেখাই নাথাকো বেছি কাৰণ এইবিলাক মডেল আপুনি জানেই থাকে আমাৰ আপোনাৰ 10000 স্টাৰ্টিং 10500 পৰা পাই যাব ওকে তাৰ পিছত আপ টু আপোনাৰ 11500 5G হয় ঠিক আছে এতিয়া বৰ্তমান যি দেখাই আছে এইবিলাক 5G হয় ঠিক আছে যদি মাজতে 4G দেখাম তেতিয়া মই কৈ দিম ওকে তাৰ পিছত আপোনাৰ 11T চাব পাৰে Note 11T 6128 হ'ব হয় 13500 লিখা আছে এটো আপোনাৰ 12 পাই যাব 12000 টন চাই লওক কন্ডিশন চাই লওক একদম ব্র্যান্ড নিউ কন্ডিশন 5G ফোন লৈ যাওক আহক আৰু লৈ যাওক তাৰপিছত 10T পাব 10T আপোনাৰ 6128 11000 লিখা আছে 10500 পাই যাব ওকে তাৰপিছত আপোনাৰ 10T 464 পাব আৰু 9000 পাই যাব ওকে নেক্সট Xiaomi আপোনাৰ 11 Lite NE পাই যাব 5G মডেল হয় এটো খুব ডিমান্ডিং ফোন স্লিমেষ্ট ফোন হয় Mi Xiaomi এটো আপোনাৰ পাই যাব অনলি 13000 ত হয় 13000 ত পাই যাব 13000 লৈ যাওক একদম স্লিম ফোন অৰিজিনাল ডিসপ্লে 6GB RAM পাব 128 মেমৰি পাব তাৰপিছত আপোনাৰ Motorola G73 5G পাব 8128 পাব 13500 লিখা আছে অনলি 12000 লৈ যাওক আৰু Poco চাব পাৰে ব্র্যান্ড নিউ কন্ডিশন একদম ব্র্যান্ড নিউ Poco M3 Pro 5G হয় 6128 ভেৰিয়েন্ট দুই পিস আছে আপোনাৰ কন্ডিশন সব গাইস একদম ব্র্যান্ড নিউ এটাও স্ক্র্যাচ নাই এনেকুৱা লাগিছে জাস্ট বক্সৰ পৰা ওলাই ইলি ওয়াৰেন্টি কেনেকুৱা থাকিব এইবিলাকত ওয়াৰেন্টি আপোনাৰ 15 ডেজ চেকিং ওয়াৰেন্টি পাই যাব হয় এইবিলাক বেছি থাকে মই মেনশন কৰাই দিম হয় মানে ক'ব কৈছে আমাৰ দোকানৰ ফালৰ পৰা 15 দিনৰ আপোনালোকে টোটালি চেকিং ওয়াৰেন্টি পাব তাৰ বাহিৰে যদি কিবা কোম্পানী ওয়াৰেন্টি থাকে সেইটো আপুনি কোম্পানীত ক্লেম কৰিব পাৰিব বাকি আমাৰ ফালৰ পৰা 15 দিন ৰিফান্ড মানে কিবা প্ৰবলেম থাকে আমি কৈ দিম কৰাই দিম যদি কিবা প্ৰবলেম পাই এক্সচেঞ্জ কৰি ল'ব পাৰিব দামবিলাক কৈ দিও 10500 কৰি আহিব 10500 ওকে 4GB লয় তেতিয়ালে 9000 আহিব 9000 আহি যাব ঠিক নেক্সট মই 5G দেখাই দিও এইটো বাইক দিও ওকে তাৰপিছত আপোনাৰ চাই লওক Poco আছে হয় F3 GT মডেলটো মই বাৰু দেখাই দিও এটো গেমিং ফোন হয় চাই লওক F3 GT হয় 6128 হয় ইয়াতে 5G ডাউনলোড কৰাই আছে চাই লওক এইবিলাক সব চাই লওক এটা সুচ আছে আপোনাৰ জুনে খেলিছে জুনে গেমৰ বিষয়ে নলেজ আছে গেম খেলে হেটো গম পাব এইবিলাক চাই লওক ওকে আছে আপোনালোকে ল'ব পাৰে 17500 লিখা আছে অনলি 15500 লৈ যাওক 15500 চাই লওক কন্ডিশন চাই লওক খুব ধুনীয়া ওয়েট আছে ফোনটো লাষ্ট ভিডিও অফ দি ইয়াৰ লৈ যাওক এটো ঠিক আছে আপোনাৰ Poco 5G এটো কি মডেল হয় চাই লওক Poco F4 এটো গোটে লেটেস্ট মডেল হয় টেনশন ল'ব নালাগে আপোনাৰ 6128 পাই যাব এটো আপোনাৰ দাম আহি যাব আপোনাৰ এটো 16500 ঠিক আছে তাৰপিছত Google Pixel জানে আপোনালোকে Pixel নাথাকে বৰ্তমান নাই এক পিছে আছে বৰ্তমান জুনে ল'ব বিচাৰে আহিলে হ'ল ওকে আছে টেনশন ল'ব নালাগে 6128 পাব কিমান প্ৰাইস 17500 নেক্সট তাৰপিছত আপোনালোকে আইফোন দেখিছে বহুত দেখাই দিয়ে আইফোন দেখাই দিও আৰু আইফোন 4G হ'ব মই যি বৰ্তমান দেখাই আছো এবাক চাই লওক XR হয় দুই পিস আছে 128 এটা আছে আৰু আপোনাৰ 64 আছে অনে আছে এইবিলাক অৰিজিনাল বেটাৰি কিমান থাকিব বেটাৰি আপোনাৰ 80 প্লাস থাকি যাব 80 প্লাস বেটাৰি থাকিব চাই লওক কন্ডিশন ট্ৰু টুন সব পাই যাব এইবিলাক গোটে দেখাই নাথাকো যেটো এইবিলাক অৰিজিনাল ফোনে হয় এটো আপোনাৰ 128 আৰু 64 আপোনাৰ আহি যাব
17,000 আৰু আপোনাৰ সৰি এই 128 আহিব আপোনাৰ 17,500 আৰু আপোনাৰ যদি 64 লয় 16,500 ঠিক আছে তাৰপিছত আপোনাৰ এইটো AC2020 পাই যাব AC2020 13,000 ত পাই যাব অনলি 13,000 ত 128 GB AC2020 তাৰপিছত আপোনাৰ 13 দেখিব পাৰে 13 চাই লওক অফাৰ দিম 13 ত কণ্ডিশ্যনটো আকৌ দেখাই লওঁ চাই লওক কণ্ডিশ্যনটো খুবেই ধুনীয়া কণ্ডিশ্যন অৰিজিনেল ডিছপ্লে টেনশ্যন কিমান আহিব কোৱা 40,000 ত পাই যাব এইটো কিমান GB 128 GB চাই লওক আছে আপোনাৰ 87 87 বেটাৰী হেল 40,000 ত এটাও স্ক্ৰেচ নাই লৈ যাওক আৰু এইটো আপুনি চাব পাৰে আইফোন 11 21,500 পাই যাব এইটো 21,500 ব্লেক কালাৰ কণ্ডিশ্যন চাই লওক ঠিক আছে নেক্সট আপোনাৰ নাথিং 1 হোৱাইট কালাৰ পাই যাব আপোনালোকে বুকিং কৰালে হ'ল আহি আছে আমাৰ হোৱাইট কালাৰ আপোনালোকক যদি হোৱাইট কালাৰ লাগে দেন বুকিং কৰিলে হ'ল এইটো ব্লেক কালাৰ পাই যাব আপোনালোকে চাই লওক 8256 হয় কিমান আহিব প্ৰাইচটো প্ৰাইচ আহিব আপোনাৰ 22,500 22,500 এটো কৰি দিলো 22,000 লৈ যাওক নাথিং 1 8256 GB যদি কাৰোবাক হোৱাইট কালাৰ আপোনাৰ লাগে তেনেহ'লে আপোনালোকে কণ্টেক্ট কৰি বুকিং কৰি ল'ব নেক্সট আপোনাৰ IQ চাব পাৰে গেমিং ফোন IQ চাই লওক IQ এইটো আপোনাৰ 4G হয় 4G টো প্ৰথমে দেখাই লওক ওকে খুব ধুনীয়া হৈছে কণ্ডিশ্যন একদম একেবাৰে ধুনীয়া হৈছে মডেলটো কি আছে Z6 আছে 8GB ভেৰিয়েণ্ট 8GB ভেৰিয়েণ্ট হয় এইটো আপোনালোকে পাই যাব অনলি 12,500 ত 12,500 IQ চাই লওক কণ্ডিশ্যন খুবেই ভাল 8GB RAM হয় নেক্সট আপোনাৰ Z6 5G পাই যাব এইবিলাক হয় চাই লওক 5G মডেল 5G হয় এইটো 8GB ভেৰিয়েণ্ট এইটো 6GB ভেৰিয়েণ্ট ওকে 8GB ভেৰিয়েণ্ট আপোনাৰ আহি যাব 14,500 আৰু 6GB ভেৰিয়েণ্ট আহিব 13,500 13,000 ঠিক আছে নেক্সট IQ আপোনাৰ Z3 আছে তো অলপ স্ক্ৰেচ আছে এইটো কাৰণে আপোনাৰ 11,500 5G হয় এইটো 5G 8GB RAM হয় এইটো ওকে নেক্সট আছে Vivo আছে আপোনাৰ V21 5G 8128 আছে 15,500 লিখা আছে অনলি 13,500 পাই যাব ঠিক আছে নেক্সট এইটো 13,500 পাই যাব Vivo V21e 5G OnePlus কিনে কভাৰ কৰি লওঁ নেকি OnePlus কিনে আহি যাওঁ ওকে OnePlus আপোনাৰ দেখিছে এইটো 10R লাইক এণ্ড ব্ৰেণ্ড নিউ কণ্ডিশ্যন 10R কালাৰটো কি মৰম লগা কালাৰ ধুনীয়া হয় এইটো এটা ইছ্যু আছে ইয়াৰ মানে আপডেটৰ কাৰণে হৈছে চাগে যোনে জানে সি জানিব মানে ফিংগাৰপ্ৰিণ্টটো অহা নাই মানে অল অৰিজিনেল হয় আপোনালোকে যদি চাই কৈ দিছোঁ আৰু আপোনালোকক সঁচা কথা যোনে নিব আহিব দূৰৰ পৰা নগ'লে বেয়া হ'ব এইটো ফিংগাৰপ্ৰিণ্টটো আপোনাৰ নাহে আপডেট দিলে আহি যাব পিছত হয় হয় এনেকুৱা আহি যায় অল অৰিজিনেল হয় এটা ডিছপ্লেৰ কপি নেকি অৰিজিনেল ডিছপ্লে 100% অৰিজিনেল ডিছপ্লে এইটো ডিছপ্লে অৰিজিনেল আছে কোনো কপি ডিছপ্লে নহয় জাষ্ট ইয়াৰ ফিংগাৰপ্ৰিণ্টটো লোৱা নাই কি ইছ্যু হৈছে আমিও গম নাপাওঁ চ' আপোনালোকে চাই লওক এইটো কিবা অফাৰ আহিব কিবা প্ৰাইচ কৈ দিয়া 19,500 পাই যাব 19,500 10R চাই লওক কণ্ডিশ্যন 8GB ভেৰিয়েণ্ট হয় 8128 নেক্সট আছে আপোনাৰ 9R ওকে 9R চাই লওক অল অ'কে আছে 9R আপোনাৰ কণ্ডিশ্যন খুবেই ধুনীয়া এটা স্ক্ৰেচ নাই এবাউটত যাওঁ চাই লওক 9R ওকে এইটো প্ৰাইচটো কিমান আহিব এইটো প্ৰাইচ আপোনাৰ আহি যাব এইটো 22,500 22,500 কণ্ডিশ্যন চাওক খুবেই ধুনীয়া কণ্ডিশ্যন নেক্সট তাৰপিছত আপোনাৰ OnePlus 8 আছে OnePlus 8 কাৰ্ভ ডিছপ্লে এইটো কাৰ্ভ ডিছপ্লে হয় ওকে এইটো কিমান আহিব প্ৰাইচটো এইটো আপোনাৰ অফাৰ দি দিম 20,000 20,000 লৈ যাওক নেক্সট আছে আপোনাৰ চাব পাৰে 7 Pro পপ-আপ কেমেৰা হয় এইটো পপ-আপ কেমেৰা হয় চাই লওক কেমেৰা হয় খুবেই ধুনীয়া হয় কেমেৰা পপ-আপ কেমেৰা চাই লওক পপ-আপ কেমেৰা কাৰ্ভ ডিছপ্লে পাই যাব এইটো আপোনাৰ আহি যাব 17,500 অনলি ওকে তাৰপিছত 70 আছে 4G মডেল হয় এইটো 70 আহি যাব আপোনাৰ 13,000 অনলি ঠিক আছে তাৰপৰা নৰ্থ CE2 লাইট এইটো আপোনাৰ আহি যাব অনলি 12,500 ওকে তাৰপিছত নৰ্থ CE2 আছে আপোনাৰ 16,500 লিখা আছে এইটো আহি যাব আপোনাৰ 14,500 ঠিক আছে তাৰপিছত আপোনাৰ নৰ্থ 2 আছে 2 পিচ চাব পাৰে এইবিলাক আহি যাব আপোনাৰ 15,500 কৰি ঠিক আছে তাৰপিছত আপোনাৰ এইফালে চাব পাৰে Realme X7 আছে 5G এইবিলাক X7 আছে X7 আপোনাৰ 8GB ললে আপোনাৰ আহি যাব 13,500 আৰু যদি আপুনি 6GB ললে 12,500 আহি যাব ওকে কণ্ডিশ্যন দেখাই দিও এটা কণ্ডিশ্যন দেখাই দিয়া না চাই লওক কণ্ডিশ্যন অৰিজিনেল ডিছপ্লে পাব কোনো কপি ডিছপ্লে নহয় চাই লওক নেক্সট তাৰপিছত আপোনাৰ চাব পাৰে Realme এটা 5G আছে এইবিলাক খুবেই কমত দি দিম আপোনাৰ Narzo 30 আৰু Realme 8 5G আছে এইবিলাক 10,000 ত পাই যাব ওকে 10,000 8GB 6GB RAM হৈ যাব আৰু Realme 6 আছে আপোনাৰ প্ৰথমতে মই 5G টা কভাৰ কৰিলো Tecno Pova আছে একদম লাইক এ ব্র্যান্ড নিউ হয় চাই লওক Pova 5G হয় এটো আপোনাৰ আহি যাব 10,500 এইটো ডিসপ্লে বহুত ডাঙৰ ডিসপ্লে সব মই হাততে ধৰা নাই 7 ইঞ্চ ডিসপ্লে হ'ব চাগে 5G ফোন হয় একদম ব্র্যান্ড নিউ হয় যেটাও স্ক্র্যাচ নাই 10,500 পাই ওকে 10,000 এটো RAM কিমান আছে এটো RAM আপোনাৰ 8GB RAM চাই লওক তাৰপিছত Infinix 05G আছে হয় চাই লওক 11,500 লিখা আছে এটো আহি যাব আপোনাৰ 9,500 ওকে বঢ়িয়া 8GB RAM নেক্সট তাৰপিছত Infinix এটো চাই লব লাগিব কি মডেল এটো আছে আপোনাৰ Hot 12 Pro 5G হয়
অল 12 Pro 5G এইটো আপোনাৰ 8GB RAM হ'ব 128 হ'ব এইটো আপোনাৰ দাম আহি যাব 9500 দি দিম ঠিক আছে তাৰপিছত এইটো আপোনাৰ 464 হ'ব এইটো 5G হয় 9500 লিখা আছে 9000 ত পাই যাব ঠিক আছে তাৰপিছত Oppo F11 19s আছে এইটো 4G মডেল হয় 12500 লিখা আছে অনলি 11000 পাই যাব ওকে এইবিলাক চাব পাৰে Oppo A55 9500 লিখা আছে 8500 পাই যাব ঠিক আছে তাৰপিছত Oppo A15s এইটো পাই যাব আপোনাৰ 6000 ত অনলি ওকে Realme 3 Pro 6128 মানে কম দামত গেম কৰিব বিচাৰে এইটো প্ৰচেছৰ খুবেই ভাল 6128 হ'ব এইটো আপুনি 6000 ত পাই যাব ঠিক আছে আৰু Realme 9 Note 9 আৰু আছে Note 9 বাৰু মানে খাই দিওঁ এটা আছে এইবিলাক 8000 লিখা আছে 7000 পাই যাব 7500 লিখা আছে 6500 পাই যাব ঠিক আছে তাৰপিছত MI A3 আছে ডিসপ্লে ফিংগাৰ কম দামত ডিসপ্লে ফিংগাৰ মানে ল'ব বিচাৰে হয় চাই লওক এইটো আপোনাৰ আহি যাব 6500 ঠিক আছে তাৰপিছত আপোনাৰ এইবিলাক দেখিব পাৰে Note 10 Pro Max Note 10 Pro আছে এইবিলাক দাম জানেই আপোনালোকে 10 ষ্টাৰ্টিং এবাৰ যোৱা 9500 ষ্টাৰ্টিং ঠিক আছে 9000 চাই লওক ষ্টাৰ্টিং পাই যাব 9500 ৰ পৰা পাই যাব এইবিলাক খুবেই ভাল মোবাইল হয় এমোলেড ডিসপ্লে 1 to 11000 মানে জিবি লৈ পেলাই আহিব আৰু মডেল দুটা আহে যিটো Note 10 Pro and Max আহে সো 9500 পৰা ষ্টাৰ্টিং এইটো নল পাই যাও Note 9 Pro আছে আপোনাৰ 8800 লিখা আছে 7200 পাই যাব ঠিক আছে Redmi Note 11 আছে আপোনাৰ 664 8000 পাই যাব এইবিলাক সেম মডেল হয় সেম দামত পাই যাব আপোনাৰ 10 Prime যাক বিগাৰ বেটাৰী লাগে এইটো 7000 পাই যাব Poco M2 আছে আপোনাৰ Poco M2 আপোনাৰ পাই যাব 7500 লিখা আছে অনলি 6000 পাই যাব ঠিক আছে আৰু Infinix আছে আপোনাৰ Infinix আপোনাৰ 664 হ'ব এইটো পাব আপোনাৰ 6500 ঠিক আছে এইবিলাক আছে চাব পাৰে Motorola এইবিলাক পাব আপোনাৰ 7000 কৰি অনলি 6GB RAM হ'ব 128 মেমৰি হ'ব বেটাৰী বিগাৰ হ'ব তাৰপিছত আপোনাৰ 6128 11 Note 11 Pro 14500 লিখা আছে অনলি 12000 ওকে K20 Pro K20 Pro যোনে গেম খেলিব বিচাৰে লোৱা পাৰে only 9500 পাই যাব K20 Pro তাৰপিছত আমি Vivo ধৰো Vivo চাব পাৰে আপোনাৰ S1 Pro 8GB RAM ৰে হ'ব এইবিলাক পাই যাব আপোনাৰ 8500 কৰি ঠিক আছে তাৰপিছত Vivo এইটো আপোনাৰ Y20G আছে এটো 6500 পাই যাব এটো 8GB মই অফাৰ দি দিও এটো 7000 পাই যাব অনলি ঠিক আছে 8GB আৰু Realme 5 Pro 8128 আছে 5 Pro হয়তো 7500 পাই যাব ঠিক আছে আৰু Realme আপোনালোকে চাব পাৰে ধুনীয়া মোবাইল Realme 7 Pro ডিসপ্লে ফিংগাৰ হ'ব 10500 লিখা আছে অনলি 9000 কৈ পাই যাব ঠিক আছে আৰু Realme 6 আছে আপোনাৰ চাব পাৰে অনলি 7000 কৈ পাই যাব ঠিক আছে ওকে তাৰপিছত এইফালে অলপ কম দামী দেখাই দিওঁ কম দামী দেখাৰ আগত আৰু গেমিং ফোন আছে মোৰ লগত ওকে চাই লওক Poco X3 পাব ইয়াৰ কণ্ডিশ্যন পাব পাৰে অল অৰিজিনেল ডিসপ্লে পাই যাব 664 হ'ব আপোনাৰ এইবিলাক 2 মান্থ কৰি ওয়ারেন্টি থাকিব অনলি Poco X3 Pro আৰু M4 Pro এই গিটা মডেলে গোটেই বিলাকত নহয় এইবিলাক 2 মান্থ কৰি ওয়ারেন্টি থাকিব টেনশন লব না লাগে গেমিং ফোন RAM আৰু ষ্টৰেজ কিমান আছে 664 ওকে 6GB RAM 64 ষ্টৰেজ 9000 লিখা আছে অনলি 8000 ত পাই যাব ওকে বঢ়িয়া তাৰপিছত আপোনাৰ M4 দেখিছে 8500 লিখা আছে M4 গেমিং হয় এমোলেড ডিসপ্লে পাই যাব এইবিলাক 7500 পাই যাব লগত বক্স পাব আৰু আপোনাৰ সিম ইজেক্টৰ আৰু কেবল এটা পাব ঠিক আছে তাৰপিছত আপোনাৰ Note 8 Pro দেখিছে Note 8 Pro বিলাকো গেমিং হয় ইয়াত এক্সট্ৰিম লেভেলৰ গেম পাবজিত খেলিব পাৰি 664 পাব 6128 পাব 8128 পাব আপোনালোকে এইবিলাক 7000 ৰ পৰা ষ্টাৰ্টিং পাই যাব 7000 ৰ পৰা ষ্টাৰ্টিং কৰি আপোনাৰ 8000 লৈ পাই যাব ঠিক আছে নেক্সট তাৰপিছত নেক্সট আপোনালোকে Note 10s চাব পাৰে Note 10s পাই যাব আপোনাৰ অফাৰত দি দিম 7000 কৰি Note 10s আপোনালোকে ঠিক আছে নেক্সট এইবিলাক ষ্টৰেজ লয় তাৰপিছত এইবিলাক Redmi 9 পাব এইবিলাক কম দামৰ পিছত দেখাই আছো ইয়াৰ ওপৰত দেখাই দিও ঠিক আছে Redmi Note 10 আছে 6128 464 Note 10 Redmi Note 10 এইবিলাক এমোলেড ডিসপ্লে পাই যাব 6128 ললে আপোনাৰ আই যাব 8000 আৰু যদি আপুনি 464 ললে তেতিয়া হলে 7000 ত পাই যাব ওকে তাৰপিছত আমাৰ Note 7 Pro আছে 6128 লাইন আপ এইবিলাক লাইন আপ Note 7 কালাৰে পাব স্টার্টিং আপোনাৰ জানে 3GB ললে আপোনাৰ 5000 আহিব 4GB ললে 5500 আহি যাব আৰু যদি কোনোবা 6GB RAM ললে তেতিয়া 6500 পাই যাব ওকে তাৰপিছত আপোনাৰ এইবিলাক চাবলৈ কম দামী দেখাই আছো Redmi 9 Prime এইবিলাক পাই যাব আপোনাৰ 6000 কৰি তাৰপিছত এইবিলাক পাই চাই চাওক 5000 কৰি পাই যাব 4GB RAM Redmi 9 ওকে অনলি 5000 তাত কোনো কন্ডিশন চাই লো ধুনীয়া কন্ডিশন এটা স্ক্র্যাচ নাই এটা ব্ল্যাক কালার অপশন পাই যাব ফোরকানটা এলে যোনটো ভাল আছে এটা লৈ লব পাৰিব তাৰপিছত আপোনাৰ Redmi 8 edible আছে 4500 আহি যাব তাৰপিছত এইবিলাক চাব পাৰে Redmi 7 এইবিলাক 3500 পাই যাব তাৰপিছত এইবিলাক Redmi 7 তিনিটা মডেল আছে এইবিলাক 4500 কৰি পাই যাব আপোনালোকে আৰু
ইফালে কম দামী আছে এইবিলাক দেখুন এইবিলাক Redmi 9 পাৱাৰ আছে এইবিলাক বেটাৰী বিগাৰ লাগিলে পাই যাব এইবিলাক 6500 কৰি আহি যাব আৰু Realme Narzo 20 আছে এইটো 6000 পাই যাব এইটো 4000 ত পাই যাব এইটো আপোনাৰ 128 মাইক্ৰোমেক্সৰ ফোন হয় এইটো আপোনাৰ পাই যাব 5500 ওকে তাৰপিছত এইবিলাক চাব পাৰে এইবিলাক যিমানখিনি আছে এইবিলাক 4500 কৰি আপোনালোকে পাই যাব ঠিক আছে এইবিলাক RAM ROM কিনকা আছে RAM ROM আপোনাৰ 2GB to 3GB হ'ব মানে জুনে জি লয় আৰু পাই যাব 4500 কৰি 2GB আপুনি চাই লওক আপুনি অৰিজিনাল হ'ব অৰিজিনাল কোনো কপি ডিসপ্লে নাই 3GB লাগিলে ল'ব পাৰে 2GB লাগিলে ল'ব পাৰে জলদি আহক লৈ যাওক আৰু কিবা তো গাইস এইখিনি চালে আপোনালোকে আৰু আপোনাৰ নিউ ইয়াৰত গিভএৱে আহি আছে ধামাকা ভিডিও আছে আপোনালোকে মোৰ সৈতে জড়িত থাকাৰ কাৰণে মোৰ চেনেল সাবস্ক্ৰাইব কৰক আৰু যদি আপোনালোকক মানে সদায় মানে আপোনাৰ ইনফৰমেশনটো লাগে তেতিয়াহলে আমাৰ ডেসক্ৰিপচনত ডিজিটেল হাব বুলি ইনষ্টাগ্ৰামৰ আইডি থাকিব ফলো কৰি ল'ব তেতিয়া আপোনালোকে সৰু ইনফৰমেশন পাই থাকিব কি মডেল আছে কি গৈছে তো